morning. Itia baje se ratipa 9ta mukho deta eku eta dibole time pa nai. Babisu itia khai dio. Khabo losu kesabu daru boilanda eta. Kesabu tu khub bhal. Kabar jodi system tu clear na hoy ratipa tetia le khabo pare aru anda tu yoga koru jehetu anda tu joruri hoy. Bhuk lagise itia he mane feel hoise bhuk lagise hum hatot je khomoy nai. মানে ইমান ব্যস্ততার মাজত কামবোৰ কৰি আছো ন আৰু কেনেকা শ্বৰ্ট ফটাই আছো মনটো অনুভৱবোৰ কেনেকা ভাল লাগি আছে মই আপোনালোকক বুজাব নোৱাৰিম ইমান কাম কৰিব লগা হৈছে কষ্ট হৈছে যথেষ্ট মা দেউতা বিশেষকৈ বহুত বেছি কষ্ট হৈছে মোৰো হৈছে নোহোৱা নহয় মানে বস্তুবোৰ কেনেকুৱা আমি নিউট্ৰেল ফেমিলি ন জইন ফেমিলি হ'লে ভাল হয় এতিয়া মানে ফিল কৰিছোঁ যে জইন ফেমিলি হ'লে কিমান ভাল হ'লহেঁতেন কিন্তু সেই আৰু উপায়তো নাই হৈ যাব যি কি হ'ব লগা আছে সেইটো হৈ যাব কষ্ট হ'ব আৰু নিজৰ বিয়াত কষ্ট নকৰিলে কোনে কৰিব কেতিয়াবা এনেকুৱা লাগে নিজৰে বিয়া নে বেলেগৰ বিয়া হয়তো ঘৰৰ বেলেগ কাৰোবাৰ বিয়া মই নিজে কষ্ট কৰি আছোঁ ইমান বেছি তেনেকুৱা আৰু দাদাবোৰ তেনেকৈ আহিব নোৱাৰে চাকৰি কৰা মানুহ বৰ সমস্যা এতিয়া আলহীখিনি আহিব এংগেজমেণ্টৰ আগদিনা এতিয়া বিয়াটো নহয় বিয়া ধোৱাহেঁতেন আগতীয়াকৈ আহিলেহেঁতেন মোৰ চটফটনি উঠিছে মোৰ পুৰণি উঠিছে গা মন চব যোৱাকালিৰ পৰা তেনেকুৱা হৈছে লগৰখিনিয়ে মোক বুজাইছে গালি পাৰিছে কৈছে নিজকে চম্ভাল এইটো খুব চেঞ্চিটিভ টাইম আৰু দৌৰাৰো একেই অৱস্থা মই আপোনালোকক দৌৰাৰ বিষয়ে সকলোখিনি জনাম আপোনালোকৰ মই মনটো বুজি পাইছোঁ মনবোৰ আপোনালোকে জানিব বিচাৰিছে দৌৰাৰ বিষয়ে ন তো লাহে ধীরে সব কম পাব থৈ নাই ঘুষেতে কল পকাব পাৰি নোৱাৰি ন লাহে লাহে পকিব ধৈৰ্য ধৰিব লাগিব তো গোটেইখিনি গম পাব ঠিক আছে আৰু এতিয়া মই ভুগিব নোৱাৰোঁ এতিয়া মই ভাজ ভাজি কৰিব লাগে ভাত খাই পিনে মা মানুহ মাতিব যাব বাপ এখনটাৰ পৰা মাছখিনি বাচি আছোঁ নহয়হে নহয় ইমান ফোন আহি আছে তো মানে কি ক'ম আৰু নকওঁ ইচ্ছা নাই ক'বলৈ বিজি মানুহ হৈ গৈছোঁ আজি মানে কি ক'ম আৰু হ'ল ফাইনেলি কাৱৈ মাছ আৰু খলিহনা মিক্স আছে দুইটাই মোৰ প্ৰিয় মাছখিনিত ভাজি আছোঁ এতিয়া এই যে এইটো দেখিছে জাতিলাওটো এইটো কাটিম এতিয়া মানে দুপৰীয়াত সবেই খাব খাব পৰাকৈ এনেকুৱা 8-10 জনমান মানুহ খাব পৰাকৈ আৰু মাছখিনি ভাজি আছোঁ লোভটো লাগিছে টানিব মন গৈছে কিন্তু টানিলেতো কমি যাব এতিয়া মই চব্জিটো কাটো বস্তুবোৰ বিচাৰি পোৱা নাই মানে মই ফ্ৰী হ'ব বিচাৰিছোঁ জানেনে কিমান সময় লাগে মোক নিজাকৈ নিজৰ কথা ভাবিবলৈ যে মোৰ কিবা এটা হৈ হ'বলৈ গৈ আছে কিন্তু মই ভাবিবলৈ টাইম পোৱা নাই পেণ্ডেলৰ কাম ষ্টাৰ্ট হৈ গৈছে আধাটো পৰহিয়ে কৰা হৈছিলে আৰু আজি এইখিনি পূৰা বিয়া বিয়া ফিল আহি গৈছে দেই ফালে আছে ভাইটি ফালে আছে ভিনী তাৰপাছত আগফালৰ নাজাৰা ফালে পেহী মুচি আছে আকৌ ক'ব পেহীয়ে মই বোলো বেয়া অৱস্থা আছো মোক কিয় দেখাই আছা নাই নাই দেখুৱা নাই নাই দেখুৱা নাইতো আগফালৰ অৱস্থা এয়া আৰু কামটো কৰি আছোঁ কামখিনি হৈ লওক আজৰি হৈ লওক আবেলি ভালকৈ দেখুৱাম ঠিক আছে আৰু ইয়াতে ৰন্ধা বঢ়া হ'ব মানে চৌকা নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰি চবৰে ভাল হ'ব ভালেই সদায় দিছে তাকে জুই মই পাহৰিয়ে গৈছোঁ ইণ্ট্ৰডাকশ্যনটো দিব যিয়ে নহওক মাজতো কেতিয়াবা দি ভাল লাগে নহয় জানো তো ভাত পানী খালো ভাত পানী খাই এতিয়া ফ্ৰী 3টামান বাজিলে নেকি এতিয়াহে অলপমান নিজক ভাবিবলৈ সময় পাইছোঁ এতিয়া চবেই কৈ আছে যিখিনি ৰিলেটিভছ আহিলে মোক কৈ আছে মই ক্ষীণাইছোঁ ক'লা পৰিছোঁ একদম মুখখনৰ অৱস্থা নাইকিয়া কিয় এনেকুৱা ৰে ইমান কাম কৰিছোঁ না মানে চাগে এনেকুৱা উদাহৰণ খুব কম আছে যে নিজৰ বিয়াত কোনোবাই ইমান কষ্ট কৰিছে উপায় নাই কোনে কৰিব ন আৰু এতিয়া ভাত পানী খালোঁ অঁ এইবাৰতো ক'লোৱে ন ডেকৰেশ্যন এনেকুৱা হৈছে একদম চিম্পল বেছি ইমান হেৰি নহয় মই ফালৰ পৰা দেখাইছোঁ ৰ'ব দাদাহঁত আহিলে ইয়াতে খানাৰ ব্যৱস্থা কৰা হ'ব মানে হৈছে কৰা হৈছে ইয়াতে খানা ইয়াতে খানা ব
আহি গল ইমান কমি ফিল কৰি আছিলো ন আমাৰ এই যে মেকআপ আৰ্টিষ্ট কাম মেহেন্দি আৰ্টিষ্ট মেহেন্দি তো হয়ে আছে আমার ভাবি জিয়ে টিকুট মান কোড ঠিক করে দিয়ে আছে তারপর বাইদেউ টিকুট মান কোড দিয়ে আছে এই লেহুয়া কাম নাই এই তাবুলারি দিয়ে আছে মই তো কালি একদম বরবাদ করে দিছো এখন না মই ভাবিলো বেলেগ আশা করা আছে নিজে কিবা এটা করা ভাল নাই মামা আছে কোনা মামায় ভাল ন এই কারণে আরো ঢের কাম আছে মোর করব লগা আয়রন মারিব আছে আয়রন মারিব জানা না রিতা ফুটা করে দিব হব দে না লাগে মু নিজে করি বাবা রিতা কি জানা আপোনালোক আহিল যে মোৰ ভাল লাগি আছে মনটো গম পাইছা মোৰ খুব ভাল লাগি আছে হৈ গল চিম্পল একেবাৰে চিম্পল বৌয়ে বায়ে মিলি কৰি দিলে এনেকে কিবা বেকা বেকি হল চোন কোনে জানিবা নেল পলি জানিছিলো এটা গোল্ডেন কালার এটা পিঙ্ক লাস্টত দিলো রেড হাতখন হাত দুখন ধুই লওয়ার পিছতে ভাল লাগবে গ্লেজ তো আহিব না মানে কি যা থ্যাংক ইউ দেই ধরিম নাকি আজি ভাবিছো হাজুন কাসুন করে বই থাকো কালি পানি ছিটিয়ে হয়ে যাবো ফলে ফলে নেই মানে ধরেছো তো মই আহিছো নাই মোর গাটো আহিছো নাই গরম করে দিলা বিরাট ভাল লাগিছে সঁচাকে মই খুব সুখী অনুভব করে আছো আজি মানে বহুত হেল্পারে হেল্পার ওকে যোৱা যাব যদি খুজিছা যোৱা দে সোনকালে আহিবা দে থেংক ইউ মোক খুজাই এয়া চাওক আমাৰ মেহেন্দি আৰ্টিষ্ট নতুনকে জইন কৰিছে মানে চাকৰিৰ পইচাই নুকুলাইতো এইকাৰণে বাহ কিয়া মৰম হে বা বাবা কিয় আদৰ হে জুই তুমি খালি হাঁহিয়ে থাকা শাদী কে বাদ কিয় কিয় ঝেলনা পাৰতা হে ইয়াৰ মুঝে ভি তো ঝেলনা হোগা না কেছে ঝেলুংগি মে মুঝে ঝেলনা হোগা আজকো কি রাতির খানা খালো নটা মান বাজিলে নেকি এনেকা মাথা বিষাই আছিলে না ভাতটো খাই কিনে মাথা বিষটো গল এতিয়া সুধিম পটককে সুধিম ইডিট কৰো নে নাই নেজানো কৰিব পাওঁ নে নাই টোপনিও লাগিছে ভাগৰো লাগিছে গোটেই দিনটোৰ কাম কৰি কৰি অৱস্থা নাই যিহেতু
আৰু এটা কথা আপোনালোকৰ তেতিয়া মন গৈ আছে দৰাক চাব ন তো আশা কৰোঁ নেক্সট ব্লগটো দৰাক চাব পাব নেক্সট ব্লগটোত ঠিক আছে একদম ধামাকা একদম মজাদাৰ ব্লগ আহিব আশা কৰোঁ নেক্সট ব্লগটো ঠিক আছে